Hello viewers, welcome to my channel DANGKACHI. আজি বতৰটো বিৰাতে ধুনিয়া পুৰা বৰখুন দি আছে ইয়া গৰম দিনৰ বিগিনিংৰ বৰখুন আৰু এতিয়াতো চত মাহ হুমালে বিহু পাই আছেহি লগতে নহয় জানো এতিয়াতো পুৰা বৰদৈচিলা অহা যোৱা কৰিয়ে থাকিব ভাল লাগে আৰু বৰষুণো ইমান জোৰে জোৰে না ভালো লাগে বেয়াও লাগে ভাল লাগে এইটো কাৰণে বৰষুণ চৰখুণ দিলে মন চনবোৰ ভাল লাগে কিমান দিনৰ মূৰত ভালকৈ বৰষুণ পাম নহয় জানো আৰু বেয়া লাগে এটা কাৰণে যেতিয়া না ডাঙৰ ডাঙৰকৈ ধুমুহা বলে না মোৰ বিৰাতেই ভয় লাগে যেতিয়া বৰদৈচিলা আহে বুলি কয় না মোৰ বিৰাট ভয় লাগে আপোনালোকৰ বাৰু ভয় লাগে নাই আৰু এতিয়া মই আজি ভাবিছোঁ আপোনালোকৰ লগত মানে মই এটা বস্তু শ্বেয়াৰ কৰিম বস্তু মানে কি মই এলবাম চাই আছিলোঁ চাই থাকোঁতে মই মোৰ ল'ৰালিকালৰ কেইখনমান ফটো পাইছোঁ তাৰপিছত স্কুলীয়া জীৱন স্কুলৰ ফটো মোৰ ওচৰত নাই মেবি মাৰ ঘৰত আছে নেকি মই গ'লে চাব লাগিব কলেজৰ আছে ইউনিভাৰ্চিটিৰ আছে সেইটো অলপ অলপ মানে বেয়া হৈ গৈছে মই ভাবিছোঁ সেইকাৰণে ইয়াত আপোনালোককো দেখাওঁ দেখুৱাৰ লগে লগে ইয়াত মোৰ ভিডিঅ'টোত সেই ফটোখিনিও ধুনীয়াকৈ ষ্ট'ৰ হৈ থাকিব আৰু কেতিয়াবা চাওঁ বুলিলে চাব পাৰিম প্ৰথম প্ৰথম মই আপোনালোকক দেখাই লৈছোঁ মোৰ জন্মৰ পাছত প্ৰায় মই বহিব পাৰিছোঁ তেতিয়া জাষ্ট চকীত এনেকৈ ধৰি পেলাই বহিছোঁ মই বহিব পৰা সময়ৰ ফটো হয় সেইখন মেবি ছমাহমান চাৰি পাঁচ ছমাহমানৰ ফটো হ'ব নেকি তাৰপিছত তেনেকৈ সৰু কেইখনমান ফটোৰ আছে দেখাই যাম আৰু যদি কেতিয়াবা পাওঁ আৰু ফটো দেখাম মই মা ঘৰত গ'লে মেলিলে এতিয়া মোৰ ওচৰত থকাকেইজনকে দেখাইছোঁ আৰু আপোনালোকে কিন্তু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব মোৰ ফটোখিনি চাই কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব আৰু যদি আপোনালোকক কিবা চাব বিচাৰে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব তেনেহ'লে আহক মই ফটোখিনি দেখাবলৈ আপোনালোকক ষ্টাৰ্ট কৰোঁ এইখন হ'ল মোৰ একেবাৰে সৰু বহা সময়ৰ ফটোৰ দেখিছে ব্লেক এণ্ড হোৱাইট ফটোৰ হয় এইখন এইখন মোৰ অন্নপ্ৰসন্নৰ ফটো এয়া মোৰ মা মায়ে মোক ভাত খুৱাই আছে এয়া পাপা আৰু এয়া হ'ল মোৰ বৰ্তাৰ ল'ৰা আৰু এখন মোৰ অন্নপ্ৰসন্নৰ ফটো আছে ইয়াত মোক দেউতাই মোক ভাত খুৱাই আছে আৰু মায়ে পিছফালৰ পৰা জুপি চাই আছে এইখন ফটো মেবি মই ক্লাছ ওৱানমানত আছোঁ কি নাই নেকি প্ৰথম চাইকেল দিছে এইখন আৰু মোৰ চুলি দেখিছেনে এইখনো মোৰ সৰুকালৰে এখন ফটো হয় এয়া মোৰ পাপাৰ সখীয়েকৰ ল'ৰা হয় তেওঁলোকক ঘৰত যাওঁতে তুলিছিলোঁ একেকপি আছিলে মোৰ একদম সৰুৰ ফটো আৰু মোৰ ওচৰত ফটো নাই বাকীখিনি মাৰ ঘৰত যাওঁতে চাব লাগিব ক'ত আছে বিচাৰিব লাগিব আৰু বহুত আছে স্কুলৰ ফটো আৰু তেনেকৈ কলেজৰ ফটো এতিয়া মই নেক্সট আপোনালোকক দেখাম কলেজৰ কেইখনমান ফটো স্কুলৰ ফটোখিনি মোৰ ওচৰত নাই এইখন হ'ল হাই ছেকেণ্ডেৰীৰ ছেকেণ্ড ইয়েৰৰ হয় আমি ফিজিক্স লেবৰেটৰীত আছোঁ এইজনী মোৰ আটাইতকৈ ভাল বান্ধৱী হয় তাই শিৱসাগৰৰে হয় পাপৰি এয়া উজ্জ্বল আৰু দিগন্ত ইয়াৰ নাম পাহৰিছোঁ এই আমি গোটেইখিনিয়ে লেবত প্ৰেক্টিকেল কৰি থকাৰ সময়ৰ ফটো হয় আৰু এইজনী হ'ল মই আৰু এই কপি ফটো হ'ল আমি ডিগ্ৰীত থাকোঁতে কলেজৰ এক্সকাৰ্চনত গৈছিলোঁ এয়া ট্ৰেইনত হয় আমি দিল্লী গৈছিলোঁ নেকি সেইবাৰ এইজনী অঞ্জু ৰাজকন্যা এয়া চিনি পাইছে চাগে এইজনী হ'লোঁ মই চিলা মৌচুমী দক্ষিণা আৰু এয়া আমাৰ লগত গৈছিলে ছাৰ ছাৰৰ ছোৱালী এইটো এতিয়া বহুত ডাঙৰ হৈ গ'ল চাগে এয়া আমাৰ গ্ৰুপটো যি নেকি এক্সকাৰ্চনলৈ গৈছিলোঁ এয়া স্বপ্নীল হাজৰিকা ছাৰ যিসকল শিৱসাগৰ কলেজৰ ষ্টুডেণ্ট আছিলে বা আছে তেওঁলোকে চিনি পাব জিঅ'লজিৰ হয়
আমি গোটেই বেটছটো জিঅলজি ষ্টুডেণ্ট আছিলোঁ। আৰু ইয়াতো আপোনালোকে বাৰু মোক ধৰিব পাৰিছেনে? এজনী মই, আৰু এয়া কোন আপোনালোকে ধৰিব পাৰিছেনে? হয়, মোৰ মিষ্টাৰ ভাস্কৰ হয়। আৰু এখন ফটো পাইছোঁ, এইখন হ'ল আমি কলেজৰ পৰা পিকনিক গৈছিলোঁ গৰম পানী। আৰু এয়া দেখিছে, এয়া হ'ল ভাস্কৰ, মোৰ মিষ্টাৰ, আৰু এইজনী মই। আৰু কেইকপিমান ফটো দেখাইছোঁ, একপি হ'ল চিমলাৰ ফটো। আৰু এক কপি ফটো চাওকচোন, পজ চক নাই, একদম হিলটোৰ ওপৰত বহি লৈ পেলাই ফটো তুলিলেহে হয় নহয় জানো? এইকেইখন ফটো মই আপোনালোক দেখালো মোৰ কলেজৰ হয়। এখন তাৰে আছিলে হায়াৰ ছেকেণ্ডেৰী প্ৰেক্টিকেল ৰুমৰ আছিলে, আৰু আছে ফটো মোৰ ইয়াত বিচাৰি পোৱা নাই, চব মা ঘৰত আছে। তাৰে কেইখনমান কেনেবাকৈ সোমাই আহিলে, সেইখিনি আজি চাই থাকোঁতে ওলাই পৰিলত মই আপোনালোকক দেখাইছোঁ। আৰু কেইখনমান আছিলে কলেজৰ এক্সকাৰ্চনৰ ডিগ্ৰীৰ আছিলে, আমি জিঅ'লজি ডিপাৰ্টমেণ্টৰ আছিলোঁ। আৰু আমাক কি হয়, প্ৰত্যেক বছৰে আমাৰ ফিল্ড টুৰ থাকে, ফিল্ড টুৰত আমাক বেলেগ বেলেগ জেগাত লৈ যায়, তেতিয়া যোৱা কেইখনমান ফটো আছিলে। এতিয়া মই ইউনিভাৰ্চিটি লাইফৰ দুখনমান ফটো দেখাইছোঁ, গোটেইবোৰ নেদেখাওঁ, কেইখনমান দেখাইছোঁ। আৰু মই ডিব্ৰুগড় ইউনিভাৰ্চিটি নলিনীবালা দেৱী ছাত্ৰীনিবাসত আছিলোঁ। চ' আজি মই মোৰ ৰুমমেটৰ ফটোখনো আপোনালোকক দেখাওঁ। এইখন হ'ল মোৰ ইউনিভাৰ্চিটি লাইফৰ মোৰ হোষ্টেল নলিনীবালা দেৱী ছাত্ৰীনিবাসৰ ফ্ৰণ্টত তোলা এখন ফটো। এয়া হ'লোঁ মই এজনী, এয়া মোৰ ৰুমমেট আছিলে কাবেৰীবা, আৰু এয়া মোৰ লগৰ হয় বটনী আছিলে তাইৰ নামটো হ'ল মুন্মী বৰকটকী। এইখন হ'ল মোৰ ইউনিভাৰ্চিটিৰ যোৱা পাছত এখন পাৰ্টিং ছ'চিয়েলৰ মানে ফেয়াৰৱেলৰ ফটো, দেখিছেনে কেনেকুৱা লাগিছে বাৰু মোক? এইখন আমাৰ ডিপাৰ্টমেণ্টত তুলিছিলোঁ, তেতিয়া ভাৰ্চিটি উইক চলি আছিলে। এয়া হ'ল আছিলে আমাৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট ছাৰ, আৰু বাকী আমি চব লগৰ আৰু ছিনিয়ৰ মিক্স হৈ আছিলোঁ। আৰু ইয়াত এইজনী হ'লোঁ মই। এয়া আমাৰ ইউনিভাৰ্চিটি এপ্লাইড জিঅ'লজি ডিপাৰ্টমেণ্টৰ বাহিৰৰ ফটো, ইয়াত আমাৰ লগৰ আৰু ছিনিয়ৰ মিলি পেলাই আছো। আৰু এইখন হ'ল আমাৰ কনভকেশ্যনৰ ফটো, আমি যেতিয়া কনভকেশ্যন লৈছিলোঁ তেতিয়াৰ ফটো, এডমিনিষ্ট্ৰেটিভ বিল্ডিঙৰ আগত। আৰু ইয়াত এইজনী মই। এইটো হোষ্টেলত মোৰ ৰুমত আছিলে, মই ছিংগল ৰুম পাইছিলোঁ নলিনীবালা দেৱীৰ মিডল ফ্ল'ৰত, তাৰ ৰুমটোত আছিলে। এইখন এখন হোষ্টেলত মোৰ ৰুমত আছিলে তোলা ফটো। আৰু এয়া নিউ হোষ্টেলৰ ফ্ৰণ্টত, মানে নলিনীবালা দেৱী নিউ হোষ্টেল যিটো তলৰ হোষ্টেলটো আছিলে তাৰ ফ্ৰণ্টত। এইখন আমাৰ ডিপাৰ্টমেণ্টৰ আমাৰ ৱেলকাম, আমাৰ নহয়, আমাৰ 2006 আমাৰ জুনিয়ৰৰ ফ্ৰেছাৰ্ছ পাতিছিলোঁ। আৰু এখন ফটো মই আপোনালোকক দেখাবলৈ থাকি গ'ল, এইখন হ'ল আমি চাৰিজনী বহুত ভাল বান্ধৱী হয়, আমি সেই ফিল্ড টুৰত যাওঁতে তোলা একপি ফটো। মৌচুমী, তাই এতিয়া অইল ইণ্ডিয়াত কৰি আছে দুলীয়াজানৰ, পূৰবী তাইও অইলতে কৰি আছে, দক্ষিণা তাই টিচাৰ হয়, আৰু মই আপোনালোকৰ ডাংকাচি। এইখিনি আছিলে মোৰ ইউনিভাৰ্চিটি লাইফৰ ফটো, আৰু আছে, মই কেইকপিমান আপোনালোকক দেখাইছোঁ, আৰু কাৰণ কি দেখাওঁ কি নেদেখাওঁ এনেকুৱা লাগিছে, বহুত ফটো আছে। আৰু এতিয়া মই দুকপিমান আপোনালোকক দেখাম মোৰ বিয়াৰ আগত মোৰ মা ঘৰৰ ফটো, একপি আছে, ভালখিনি মানে নাইয়ে, চব ঘৰত আছে। আৰু ভাস্কৰৰ ঘৰৰ কেইকপিমান ফটো পাইছোঁ তাৰো দেখাম, মা ঘৰত বিয়াৰ আগত একপি।
এই কপি ফটো বিয়া আগত মোৰ মা ঘৰত মই মা ভাগৰ মুগাৰ কাপোৰযোৰ পিন্ধি তুলিছিলো। মোৰ ওচৰত আৰু ফটো আছে, কিন্তু বৰ্তমান মই এখনে পালোঁ, এলবাম বিচাৰিব লাগিব। এয়া মোৰ মা, দেউতা, ভণ্টি আৰু এজনী মই। মোৰ মূৰটো কাট খাই গ'ল, ভাল ফটোবোৰ মই বিচাৰিয়ে পোৱা নাই, পালে মই কেতিয়াবা আপোনালোকক দেখাম। এয়া হ'ল বিয়াৰ আগত ভাস্কৰ, ভাস্কৰৰ দেউতা আৰু মা। আৰু একপি দেখাইছোঁ ইয়াত। এই ছোৱালীজনী কোন হয় আপোনালোকে ধৰিব পাৰিছেনে? মই কৈ দিওঁ নেকি বাৰু, এয়া হ'ল দীপশিখা, মোৰ ননদ। তাই স্কুলত থাকোঁতে এইখন মোৰ বিয়াৰ পাছৰ ফটো হয়। তেতিয়া নাইট কুইনজোপা ফুলিছে, প্ৰায় এবছৰ। এয়া 27/11/2008 ফটো হয়। আমাৰ বিয়াৰ এবছৰ হৈছে তেতিয়াৰ ফটো হয় এখন। এয়া মোৰ শাহুমাৰ লগত, এক কপি মোৰ বিয়াৰ পিছত ভণ্টিৰ লগত। এইখিনি মই আপোনালোকক মোৰ কিছুমান ফটো দেখালোঁ। মোৰ সৰুকালৰ ফটো আছে, কলেজৰ, ইউনিভাৰ্চিটিৰ, তাৰপিছত বিয়াৰ পাছৰো কেইখনমান ফটো দেখালোঁ। আৰু কিছুমান ফটো আছে মোৰ বিয়াৰ ফটো, মই সেইখিনিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকক দেখুৱালে ভাল পাব নাই মোক তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আপোনালোকে ক'লে মই নিশ্চয় দিম। আৰু কিছুমান ফটো আছে, ভাস্কৰৰ মোৰ ফটো আছে, সেইখিনিও দিম। আৰু আপোনালোকৰ লগত বহুত কথা শ্বেয়াৰ কৰিবলৈ আছে, কৰি থাকিম লাহে লাহে। আজিলৈ যে মই আৰু ভিডিঅ'টো দীঘলীয়া নকৰোঁ, কাৰণ বাকীবোৰ ফটো দিবলৈ হ'লে বহুত দীঘল হৈ যাব। আজি মই ইয়াতে মোৰ ব্লগটো ৰাখিছোঁ। আপোনালোকৰ মোৰ ব্লগটো চাই কেনেকুৱা লাগিলে, ফটোবোৰ চাই কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব। কমেণ্ট বক্সত বহুত বহুত কমেণ্ট কৰিব, এটা এটা লাইক কৰিব। আৰু কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি লৈ মোৰ ডাংকাচি ফেমিলি এজন মেম্বাৰ হৈ পৰক। এণ্ড টিল মাই নেক্সট ভিডিঅ', বাই বাই।